ডাঙৰলৈ যাব নোৱাৰে। নমস্কাৰ সকলোকে, মই ব্লেছৰ ব্লগৰ অৰিণতি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাই আজি মই গৈ আছোঁ এটা ধুনীয়া জেগালৈ। আপোনালোকে চাই থাকিব, লাষ্টলৈকে মই দেখুৱাই যাম, আপোনালোকে চাই থাকিব, লগতে ময়ো চাম, আপোনালোকেও চাব। এতিয়া মই আছোঁ বৰ্তমান দিয়া কথাৰ হুং মাজত। এতিয়া গা চা ধুই মেলি মানে মই ওলাই যাম এতিয়া নামচাই ডিষ্ট্ৰিক্টৰ দেওবিল গাঁৱত। দেওবিল গাঁৱত মানে বিজনীয়া কাৰ্যসূচী কৰ্মশালা ডান্সৰ শিকাই আছে, তাত আজি কেনেকুৱা ধৰণৰ কি হয় মানে সকলোখিনি মই দেখুৱাই যাম, আপোনালোকে চাই থাকিব লাষ্টলৈকে। এতিয়া আমি গৈ আছোঁ ঘৰত, সোমাই মেলি এতিয়া আমি গা চা ধুই মেলি ওলাই গৈ আছোঁ এতিয়া দেওবিললৈ। বলক তেন্তে দেৰি নকৰি এতিয়া ডাইৰেক্ট সোমাই যাওঁ দেওবিল গাঁওখন দিঘিলে। এতিয়া গৈ আছোঁ পামগৈ, আপোনালোকে চাই থাকক। এতিয়া ফাইনেলি পাই গ'লোঁ মই দেওবিল গাঁৱৰ, এইটো হ'ল মঞ্চৰ, ইয়াতে হ'ব খেল ধেমালি চলি আছে। আপোনালোকে দেখিছে এয়া চবেই বহি আছে, ময়ো আহি পালোঁহি। এতিয়া চাবলৈ পাব, আগৰ দিনত দেখিবলৈ পোৱা হৈছিল, আজিকালি দেখাই নাযায়, এইটো হৈছে টেকেলি ভঙা। টেকেলি ভঙা কিন্তু বেঞ্চত কোবাইছে, হ'লেও ইয়াৰ খেলটোৰ নাম হৈছিলে টেকেলি ভঙা। এতিয়া টেকেলি ভঙা চাবলৈ পাইছে, শুই আছে লগত আৰু মদন আছে। কেনেকুৱা মদন, ভাল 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 ভাল। এতিয়া কি হ'ব এতিয়া, এতিয়া কক ফাইটিং সাজু কৰি আছে, কুকুৰা যুঁজ। এডাল চিগনেল দিছে, চিগনেলৰ ভিতৰত মানে সকলোখিনি ল'ৰা ছোৱালী গোটেই থাকিব। এতিয়া মানে কক ফাইট হ'ব, মানে কুকুৰা যুঁজ ধুনীয়াকৈ বনাই দিছে। এলাজ কৰি আছে লগত, নামচাই জিলাত আমাৰ দেওবিলত হা আমাৰ যোৱা 20 দিনৰ পৰা আমাৰ টংকেশ্বৰ মৰাণ আৰু তেওঁৰ সহযোগীসকলে এটা নৃত্য, সৰু ল'ৰা ছোৱালী নৃত্য কৰ্মশালা শিকাই আছিলে আৰু আজি 20 দিনৰ অন্তিম দিন ৱৰ্কশ্বপটো শেষ হৈছে আৰু ধুনীয়া এটা আয়োজন কৰিছে ইয়াৰ স্থানীয় দেওবিলৰ যুৱক সংঘৰ আৰু স্থানীয় ল'ৰাবিলাক আৰু সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাক আপোনালোকে দেখিছে ইয়াতে। সিহঁতৰ মাজত এতিয়া মানে প্ৰীতিমূলক যেনেকৈ পুৰণা হেৰাই যোৱা কিছুমান খেল, চকী মিউজিক চেয়াৰ খেল হ'ল, কুকুৰা যুঁজ হ'ল, টেকেলি ভঙা হ'ল, এতিয়া ল'ৰা ছোৱালী উভয়ে হৈ আছে আৰু ৰাতিলৈ অলপ পাছতে ইয়াতে সাংস্কৃতিক সন্ধিয়া হ'ব আৰু যিবিলাক ল'ৰা ছোৱালীয়ে বিগত 20 দিনত ইয়াতে মানে শিকিলে তেওঁলোকে কিছু পাৰফৰ্মেঞ্চ কৰিব আৰু এইটোৰ দ্বাৰা কি হৈছে গাঁৱৰ ভিতৰত থকা যিবিলাক কলাসুলভ মনৰ সৰু ল'ৰা ছোৱালী সিহঁতৰ এটা বিকাশ হৈছে আৰু সিহঁতে আজি বহুত শিকিছে আৰু এই শিকিলে নিজৰ লাইফত মানে ভৱিষ্যত ভাল কৰিব পাৰিব। এইটো ভাল পদক্ষেপ, আমাক ইনভাইট কৰিছে এনাৰ্জিৰ ফালৰ পৰা, মাউদ আহিছে, মই আহিছোঁ, এইফালে আহিলে আৰু কেইবাজনো আহিছোঁ, ভাল লাগিছে ইয়াতে।
আর এই হোক একটা সম্প্রীতি আসাম অরুণাচল আর অরুণাচল ইয়াতে সব মানুষ আছে সিংহ আছে ধামটি আছে নাগা আছে আমার মরাণ আছে মটক আছে আহোম আছে আদিবাসী আছে একেলগে একটা মঞ্চত একেলগে সবাই ভুগিছে ভাল এটা বেশ ভাল লাগছে স্কুল বলে মো ফল আমার চ্যানেল কিনা কব নাকি সৰু ল'ৰা ছোৱালীবোৰ প্লেটফৰ্মবোৰ আমি বনাই দিব লাগে আচলতে তেওঁলোকে নিজেতো বনাব পাৰে আমাৰ ভৱিষ্যত যিহেতু সৰু ল'ৰা ছোৱালীবোৰে হয় গতিকে আমি প্লেটফৰ্মবোৰ তেওঁলোকক আমি দিব লাগে মই ইমানেই কওঁ ভাল লাগিছে এখন প্লেটফৰ্ম বনাই দিছে সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে জানিব পৰা মতে বহুত ভাল লাগিছে আৰু কণ কণ সৰু ল'ৰা ছোৱালীবিলাক যদি ডাঙৰসকলে শিকাই নিদিয়ে আৰু দেখুৱাই নিদিয়ে আৰু কেনেকৈ আগবাঢ়িব আগবাঢ়িবৰ কাৰণেতো ডাঙৰখিনি দৰকাৰ হ'ব গতিকেলৈ সকলোখিনি আহিছে মাহঁত আহিছে কৃষ্ণদা আহিছে বহুত ভালেখিনি ইয়াত মানে এনাৰ্জিৰ ফালৰ পৰা মানুহ আহিছে এতিয়া ভালেখিনি দেখুৱাম এতিয়া সংস্কৃতি সন্ধিয়া এতিয়া গধূলিলৈ আছে সেইখিনি দেখিবলৈ পাব এতিয়া ভালেখিনি এতিয়া দেখিব পোৱা হৈছে আৰু কিছুমান মানে যিখিনি প্ৰথমৰ পৰা দিছিলে সেইখিনি মই আহি দেখি নাপালোঁ এতিয়া চাই থাকিব লাষ্ট মুহূৰ্তলৈকে সংস্কৃতি সন্ধিয়া এতিয়া লাষ্টত যদি আছে সেইখিনিও মই দেখুৱাই নিম আৰু ভালেখিনি দেখুৱাবলৈ আছে দেখুৱাই নিম তাৰপিছত আৰু শেষলৈকে দেখুৱাম চাই থাকিব লাষ্ট ইয়াত আহিলোঁ এই চাহ তাহ খালোঁ সম্পূৰ্ণকৈ আমি যিটো ঘৰত আহিছোঁ মানে ইয়াৰ এই ঘৰটো ছোৱালীজনী ব্লকাৰ গতিকে আমি আহিলোঁ খালোঁ বহিম বৰ ভাল লাগিলে যে ছোৱালীজনী তো মুখৰ পৰা কিছুমান কথা শুনিম আপোনালোকেও শুনিব চাই থাকিব লাষ্টলৈকে আৰু যিজনী ছোৱালী ইয়াত আছে নহয় বৰ দুস্বাদ মানে আৰু ইয়াৰ ডান্সো দেখিবলৈ পাব মানে একদম ৰখা ৰখি নকৰিব যিটো চকু পিয়াব লাষ্টলৈকে চাই থাকিব মানে এতিয়া এই ছোৱালীজনী আছে এইজনী এতিয়া ছোৱালীজনী মই নাম চাম দিম আপোনালোকে তোমাৰ নামটো হ'ব এতিয়া ডান্স কৰিম বুলি কৈছে ছোৱালীজনীয়ে ডান্সটো চাব লাষ্টলৈকে একদম চাই থাকিব আৰু একদম ধুনীয়া ছোৱালীজনীয়ে নাচ কৰিব আমি খোৱাবৰ কাৰণে আমি অৰ্থনৈতিকভাৱে সবল নহয় দেউতা তুমি পাগল হৈছা নেকি কি কথা কৈছা যে এই মুহূৰ্তত আমাক ভাল খাদ্য খোৱা ভাল বিচনা একাডেমি যিবিলাক ল'ৰা ছোৱালী শিকিছে আমি এনাজৰী এন জি অ' আছাম এণ্ড অৰুণাচল আমাৰ দুইটা ষ্টেটৰ পৰা এইটো এনাজৰী এন জি অ' ইয়াৰ পৰা এইকেইটা আমি ল'ৰা ছোৱালীৰ কাৰণে দিছোঁ আৰু এওঁলোকৰ যিসকল অভিভাৱক আছে তেওঁলোকলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে পুলিকেইটা সুন্দৰভাৱে এটা ভাল জেগাত ৰোপণ কৰে আৰু এই পুলিকেইটা যেতিয়া ডাঙৰ হ'ব সময়ত হয়তো তেওঁলোকে মেট্ৰিক দিব আৰু এই টকাৰে তেওঁ ডাঙৰ কলেজত পঢ়াব পাৰিব এইটো এটা অতি সুন্দৰ কথা ক'ৰ পৰা আহিছে ন পাৰ্টিটো হিন্দীমে বলো হিন্দীমে বলো ডেবিল কাই না ডেবিল আজি ডান্স কে আই কিনে আজি ডান্স কেনে ওলা হ'বা ঠিক মই আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ আশেষ আহিবলগীয়া ভিডিঅ'টো মই সকলোখিনি ভাল কৰিবলৈ চেষ্টা কৰোঁ আজিলৈ ভিডিঅ'টো ইমানটাই সামৰণি মাৰিছোঁ।